প্ৰাক্তন মুখ্যমন্ত্ৰী আমাৰ সকলোৰে শ্ৰদ্ধাৰ তৰুণ গগৈ ডাঙৰীয়াক সাক্ষাৎ কৰি তেখেতৰ স্বাস্থ্য বুজ ল'লোঁ। তেখেতে নিজেই কৈছে মোতকৈ ভাল পোৱা বুলি। আৰু আমাৰ সকলো মেডিকেল কলেজৰ জ্যেষ্ঠ চিকিৎসক সকলোৱে দিনে নিশাই তেখেতৰ কাষত থাকি তেখেতক নিষ্ঠাৰে সেৱা আগবঢ়াই আহিছে। আমি তেখেতক কৈছোঁ আপুনি সোনকালে আৰোগ্য হৈ আহক, আমি একেলগে বহুতখিনি ৰাজ্যখনৰ জনতাৰ বাবে কাম কৰিব লাগিব। তেখেতে সঁহাৰি জনাইছে আৰু মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতে অতি শীঘ্ৰে সুস্থ হওক আৰু তেখেত আমাৰ সকলোৰে জ্যেষ্ঠ হিচাপে ৰাজ্যখনৰ জনসাধাৰণৰ স্বাৰ্থত তেখেতেও বহুতখিনি নিষ্ঠাৰে আগবঢ়াইছে। গতিকে আমি আশাবাদী সোনকালে তেখেতে সুস্থ হ'ব। খুব মানে সৰকাৰ হৈ কথা পাতিছে, তেখেতে হাঁহি মুখেৰে কথা পাতিছে আৰু তেখেতে আমাৰ গোটেই চিকিৎসা ব্যৱস্থাটো খুব ভাল পোৱা বুলি কৈছে। কাৰণ বহু সংখ্যক আমাৰ ডাক্তৰ, নাৰ্ছ, টেকনিচিয়ান সকলোৱে নিষ্ঠাৰে তেখেতৰ কাষত থাকি 24 ঘণ্টাই তেখেতক চোৱা চিতা কৰিছে। নাই নাই, এইবিলাক কথা নহয়। তেখেত আমাৰ সকলোৰে জ্যেষ্ঠ আৰু পিতৃতুল্য। গতিকে তেখেতক মই পুত্ৰ হিচাপে তেখেতক খবৰ ল'বলৈ আহিছোঁ আৰু আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতে অতি শীঘ্ৰে সুস্থ হৈ উঠিব।